গুড মৰ্ণিং ষ্টুডেণ্টছ, আজি মই তোমালোকক অসম সংগীত পাঠটোৰ 7, 8 আৰু 9 নম্বৰ প্ৰশ্নৰ উত্তৰখিনি অলপ পঢ়ি দিম। তোমালোকে পেজ নম্বৰ 7ত থকা 7 নম্বৰ প্ৰশ্নটো চোৱা। মই পুনৰ কৈছোঁ, তোমালোকে পেজ নম্বৰ 7ত থকা 7 নম্বৰ প্ৰশ্নটো চোৱা। 7 নম্বৰ প্ৰশ্নটো হৈছে, এই পাঠটিৰ পৰা 10টা বিশেষ্য পদ বাছি উলিওৱা। তোমালোকে পাঠটিৰ পৰা বিশেষ্য পদ বাছি উলিওৱাৰ আগতে বিশেষ্য পদনো কি সেইটো জানিব লাগিব। বিশেষ্য পদ মানে হৈছে নাম বুজোৱা পদকে বিশেষ্য পদ বোলে। মই পুনৰ কৈছোঁ, নাম বুজোৱা পদকে বিশেষ্য পদ বোলে। উত্তৰটো হ'ব এনেধৰণৰ, অসম লক্ষ্মীনাথ বেজবৰুৱা, হিমালয়, ভূটান, মণিপুৰ, কাৰ্বি, কমলাপ্ৰসাদ আগৰৱালা, আহতগুৰি, পথাৰ আৰু ব্ৰহ্মপুত্ৰ। 8 নম্বৰ প্ৰশ্নটো হৈছে, অসম সংগীত কবিতাটিৰ পৰা 5টা বিশেষণ পদ লিখা। এতিয়া মই বিশেষণ পদনো কি সেইটো তোমালোকক ক'ম। বিশেষৰ দুখ গুণ অৱস্থা পৰিমাণ আদি বুজোৱা পদক বিশেষণ পদ বোলে। মই পুনৰ কৈছোঁ, বিশেষৰ দুখ গুণ অৱস্থা পৰিমাণ আদি বুজোৱা পদক বিশেষণ পদ বোলে। উত্তৰটো এনেধৰণৰ, শুৱলা সুন্দৰ সুৱদি সুৰীয়া আৰু চিকুণি। এতিয়া তোমালোকে 9 নম্বৰ প্ৰশ্নটো চোৱা। 9 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতৰ ৰচকৰ বিষয়ে জানি লোৱা। এই সংগীতটো কেতিয়া ৰাষ্ট্ৰীয় সংগীত হিচাপে ঘোষণা কৰে আৰু কেতিয়া প্ৰথমবাৰৰ বাবে গোৱা হয় আলোচনা কৰা। উত্তৰটো এনেধৰণৰ, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতৰ ৰচক ৰবীন্দ্ৰনাথ ঠাকুৰ। তেখেত এগৰাকী কবি, নাট্যকাৰ, লেখক আৰু দাৰ্শনিকো আছিল। 1950 চনৰ 24 জানুৱাৰীত এই সংগীতটো ৰাষ্ট্ৰীয় সংগীত হিচাপে ঘোষণা কৰে আৰু 1911 চনৰ 28 ডিচেম্বৰত কংগ্ৰেছৰ অধিৱেশনত প্ৰথমবাৰৰ বাবে এই গীতটো গোৱা হৈছিল। ছাত্ৰ ছাত্ৰীসকল, যিহেতু অসম সংগীত পাঠটোৰ আটাইবোৰ প্ৰশ্নৰ উত্তৰ আৰু এক্সাৰচাইজ দিয়া সম্পূৰ্ণ হৈছে, সেয়েহে মই উক্ত পাঠটোৰ ওপৰত অহাকালি অৰ্থাৎ 11 তাৰিখ মঙলবাৰে তোমালোকক এটা 10 নম্বৰৰ ক্লাছ টেষ্ট ল'ম। গতিকে পাঠটো ভালকৈ পঢ়িবা। কোৱেশ্যন পেপাৰখন তোমালোকে কেম্পাছ কেয়াৰতে পাবা। উত্তৰবোৰ লিখি মোক সন্ধিয়া ক্লেৰিফিকেশ্যন ছেশ্যনত ছাবমিট কৰিলেই হ'ব। থেংক ইউ।